মানটোলে গৈ আছো ভুটান এনেকে আহোতে আহোতে দারাগাঁও পালো নদীখনৰ নাম ডিৰিং আৰু ডিৰিং নৈ জি পৰিবেশ আমি দেখাব কাৰণে গৈ আছো ডিৰিং ডিৰিং নৈ নমস্কাৰ বন্ধুসকল যেতিয়া মই উপস্থিত আছো বাক্সা জিলাৰ মছলপুৰৰ পৰা প্ৰায় 13 বা 14 কিলোমিটাৰ জি ভুটান বৰ্ডাৰ বা ভুটান পাহাৰ ভুটান পাহাৰৰ একেবাৰে কাষত মই ইয়াৰ কিছু পৰিবেশ দেখুৱাম যিহেতু আহিছোঁ যেতিয়া ইয়াৰ অকণ কিছু পৰিবেশ দেখুৱাবলৈ লৈ গৈছোঁ আপোনালোকৰ মাজত খুব ঠাণ্ডা পানী আৰু এইদৰে পানী চুই আছোঁ খুব এটা ধুনীয়া পৰিৱেশ মোৰ দুজন বন্ধু লগতে খুব আন্তৰিকত থকা দাদা সুলভ এই দুজন আমাৰ তিনিচুকীয়াৰে হয় দুইজনৰ চাকৰি তেখেত ইয়াতে 24 বেটেলিয়নৰ চাকৰি কৰে প্ৰথমতে আছে আমাৰ দীপেন গগৈ হয় নমস্কাৰ যিহেতু কেইবছৰ হ'ল আপোনাৰ ইয়াত আমি দুইজনে হুনেশ্বৰ বৰা আৰু মই আমি দুইজনে 2010 চনৰ পৰাই আছোঁ ইয়াত 2010 চন হয় হুনেশ্বৰ ককাইদেউ আছে বাইদেউ এবাৰ কি ক'ব নাই আমাৰ আচলতে সন্তোষ কাইদেউক আজি বহুত বছৰ আজি 12 বছৰ আমি আজি বাক্সাতে থাকিলোঁ আজি প্ৰথমবাৰৰ বাবে বাক্সালৈ আহিছে তো বাক্সাত আহিছে যদি আমি তেখেতক আমাৰ যি ইয়াত চাবলগীয়া যি সৌন্দৰ্য পৰিৱেশ আছে প্ৰাকৃতিক পৰিৱেশ আছে নিশ্চয় নেদেখালে আমাৰো বেয়া লাগিব কিবা এটা আধৰুৱা হৈ ৰ'ব তো সেইকাৰণে আমি বাক্সা জিলাৰ মুছলপুৰৰ পৰা উত্তৰ দিশত খুব ধুনীয়া এডোখৰ বনভোজস্থলী আছে আমি তালৈ আহিছোঁ আৰু দারাগাঁও বুলি কয় দারাগাঁও বুলি কয় দারাগাঁও বুলি কয় আমাৰ সকলোৱে আহিব দারাগাঁও খুব সুন্দৰ মই সন্তোষকে অকণমান এনেকে ঘূৰি দিওঁ ধুনীয়াকে এই পৰিৱেশ চক হয় হয় ধুনীয়া পৰিৱেশ হয় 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 আৰু সেইখন এই পাহাৰখন হৈছে ভূটান পাহাৰ এই পাহাৰখন পিছফালে আহক এই পিছফালে যিখন আছে ভূটান পাহাৰ এইখন ভূটান আৰু এইখিনি আমি য'ত আছোঁ বৰ্তমান এইখিনি অসম হয় অসমৰ পৰা আমি মানে নদীখন পাৰ হ'ম আৰু নদীখন পাৰ হ'ব পিছত আমি ভূটানত ভৰি পাতিম মানে বৰ্তমান কোভিড পৰিস্থিতিৰ বাবে ভূটানলৈ যোৱাটো বন্ধ কৰি ৰাখিছে নহ'লে আপোনালোকক ভূটানৰ পৰিৱেশ দেখালোহেঁতেন আচলতে সিপাৰে গ'লোহেঁতেন এতিয়া পাৰ্মিশ্যন নাই যিহেতু সেইটো কাৰণে আমি যাব নোৱাৰিম তথাপি ইয়াৰ অকণমান সবিশেষ জানিব বিচাৰিম কোনোবাই যদি কয় জানে ইয়াৰ সবিশেষ মানে ইয়াতে খুব সুন্দৰ এইটো এটা পিকনিক প্লেচ আপুনি এইপিনে চাব ইমান ধুনীয়া এখন নৈ বৈ গৈছে হয় আৰু গোটেই পাহাৰ চাৰিওপিনে মই আপোনাৰ যিটো পৰিৱেশটো মই পৰিৱেশ আমাৰ এজন সতীৰ্থ এইফালে ফালে দেখুৱাইছোঁ এই অকলে অকলে ঘূৰি আছে এই তেখেত আমি তালৈ যাবলৈ চেষ্টা কৰিছোঁ মই এটা কথা হয় হয় কওক আমাৰ প্ৰায় মানুহে দেখা যায় যে ধৰি লওক ফুৰিবলৈ বাহিৰত যায় চুইজাৰলেণ্ড কোনো দৰকাৰ নাই চুইজাৰলেণ্ড ধুনীয়া পৰিৱেশ এটা দেখুৱাইছে আপোনাৰ এনেই অকণ মই অকণ দূৰলৈ গৈছোঁ আমি একেলগে থাকিম আচলতে এই ভিউটো আপোনালোকে চাওক প্ৰত্যক্ষ কৰক এই ভিউটো প্ৰত্যক্ষ কৰক আৰু গোটেই এটা পৰিৱেশ কৰক মই গোটেই চাৰিও স্কোৱাৰ এটা দেখুৱাইছোঁ আৰু ইয়াতে এটা চাৰি স্কোৱাৰ দেখুৱাইছোঁ আৰু মই এটা জেগাৰ পৰাই দেখুৱাইছোঁ ব্ৰহ্মপুত্ৰ পৰিৱেশটো দেখুৱাম গোটেই যিহেতু কৈছিলোঁ মই আছিলোঁ সিটো পাৰে আৰু মই এইটো পাৰে আহিলোঁ যিহেতু নদীখন পাৰ হ'ব কাৰণে জোতা চোতা খুলিব লাগিব আমি কি কৰিলোঁ এই ছাইডৰ পৰা যিটো আৰু লগতে আমাৰ একেটা 24 বেটেলিয়নৰ এজন আমাৰ সতীৰ্থ ইয়াৰে আহক আৰু এজন আছে আৰু এজন আছে এখেতৰ সতীৰ্থ আমাৰ 24 নং অসম আৰক্ষী বাহিনীৰ বিষ্ণু মহিলা তেখেতো আছে আমাৰ লগত একদম এখেতসকলে ষ্টাৰ্টিঙৰ পৰা যেতিয়া 24 নং বেটেলিয়ান ইয়াৰ আৰম্ভ হৈছিলে তেতিয়াৰ পৰা 2010 কি জনাব ইয়াৰ পৰা অকণমান জনাওক ন ইয়াৰ কথা এইখিনি কিয় বিখ্যাত ইয়াতে এইখিনি বিখ্যাত এটা নতুনকৈ এষ্টাব্লিছ হৈছে যোৱাবাৰৰ পৰা পিকনিক প্লেচ মানে দারাগাঁও বুলি ভূটান আৰু ইণ্ডিয়া একদম বৰ্ডাৰ হয় এইটো আপোনালোকে এইফালে এবাৰ দেখাই দিয়ক এইটো যে এইখিনি পাহাৰটো হয় পাহাৰটো যোনটো দুফাল এনেকুৱা হৈ আছে এইখিনি পাহাৰটো ইণ্ডিয়া হয় হয় আমাৰ এইখিনি এইখিনি আমাৰ ভাৰত মানে ঘূৰে আৰু এই পানীটো য'ৰ পৰা বৈ আহিছে তাৰ মাজেদি ভূটানৰ ছাইডৰ পৰা বৈ আহিছে আচ্ছা এইটো ভূটানৰ পৰা বৈ আহিছে খুব সুন্দৰ এটা ঠাইলৈ আমি আহিলোঁ সঁচাকৈ মন খুব মানে আপ্লুত কৰি তুলিলে একদম খুব সুন্দৰ এটা পৰিৱেশ চাবলগীয়া আৰু বহুত ধুনীয়া ধুনীয়া ঠাই আছে ধুনীয়া পৰিৱেশত আৰু খুব ধুনীয়াকৈ ঘাঁহখিনি আপোনালোকে প্ৰত্যক্ষ কৰক ইমান ধুনীয়াকৈ ঘাঁহ ইণ্ডিয়াত পোৱা নাযায় এইটো ভূটানত মানে প্ৰায়ভাগ এইটো হেৰি হয় একো ধাৰ নাই এইটো খেৰ নহয় কিন্তু মই যিখিনি ঘাঁহত আছো এই ঘাঁহখিনি আচলতে ভূটান সীমান্তৰ পৰাই অহা ঘাঁহ এইখিনি আমাৰ অসম ফালে কম হয় আৰু অসমত কম হয় আৰু সিফালে নহয় এইখিনি এতিয়া ভূটান সীমান্তৰ মাটি থকাৰ কাৰণে আচলতে মাটিৰ যি পাথৰ আহিছে তাৰ মাজত এইখিনি হয় ইয়াত ধাৰ থকাৰ নিচিনা কিন্তু অলপো ধাৰ নাই ইয়াত
ধুনিয়াকে হুব পারে আসলে খুব ধুনিয়াকে আরাম লোক পড়ি আসলে এনে ধর আসলে ভুটান সীমান্তপরা এইখিন ঘাঁ আপনাকে চাব পারে একটা বড়লবাহ আছে আর বড়লবাহটা দেখাব আমি মূল সতীর্থজনক কম বড়লবাহ মানে এবার দেখাইছো দেখিলে খুব ধুনিয়া মানে বৰলৰ বাটো দেখা পাই মই গছ জোপালে মনে নকৰিলো মই চিধা বৰলৰ বাটোলে হাতখন দিওঁতে কাঁইটত লাগিলে আচলতে আমাৰ মানে যিখিনি মানুহ আমাৰ অসমীয়া সংস্কৃতি বৰল টোপ আমলৈ টোপ বা কন্দু সেইবোৰ খাবৰ কাৰণে আমি ইয়াতে খাবলৈ বিচাৰোঁ তো বৰলৰ বাঁহটো দেখি পিনে মোৰ সতীৰ্থজনে হাতখন বঢ়াইছিলে আচলতে মানে গোলাপ ফুল যিমান ধুনীয়া দেখিবলে আর গোলাপ ফুল বা কাঁইটের মাজত থাকে আকৌ যাম গোলাপ ফুলে পা আছিলে কিন্তু মই সিগিব যাইতে মোৰ মানে কাঁইটে পিছিলে ঠিক আছে ওকে ধন্যবাদ আকৌ যাম আকৌ আকৌ যাম পুলক আকৌ যাম ক্যামেরাত কোনে নাই এই শুনে কিন্তু এই উপর টাওয়ারটো থাকি রাখছে হয় থাকে দি কিন্তু পুরো হেৰিটো সাত হেৰি পৰি আছে মই আকৌ দেখাইছো মই কোন ভিডিও ক্যামেরাত মই ইফালে পা দেখাইছো আপোনাক দেখাবলৈ বিচাৰিছো বহলাই বহিছে আৰু এই ববসা বন বুলি কয় হয়তো ববসা বন এনেকে কব লাগিব আমি এতিয়া নহব পাৰে কিন্তু আমি এইখিনি আমি ববসা বন হিচাপে মানে প্ৰকাশ কৰিছো আপোনালোকৰ মাজত খুব সুন্দৰ জেগা কি জনাব এই মুহূর্ত ভাল লাগিছে আসলে খুব ধুনিয়া বনভোজস্থলী সকলো পরিস্থিতি সব ঠিক হলে হব পরিয়ালে আহক বাক্সা জেলা মুসলপুরের পৰা উত্তর দিকত যে এই বনভোজস্থলী আছে খুব ধুনিয়া এটি পরিবেশ ঠান্ডা সকলো আহিব ভাল লাগিলে আমিও আহিছোঁ আৰু এই নদীখনৰ মাজত আচলতে এটা গীত লাগে নদীক লৈ পিনে তো মই আৰম্ভ কৰি নদী মাথুব কালৈ কোন দেখিছে হনুমান গিয়াৰ অকণমান জুম কৰি দিয়ক আচলতে এটা সুন্দৰ পৰিৱেশ ধুনীয়া তেখেতে ধ্যানত মগ্ন হ'ব এতিয়া কিছু সময় পাছতেই বৰ ধুনীয়া পৰিৱেশ আচলতে আমাৰ বিশেষকৈ ভাল লাগিছে এইটো কাৰণতে যে আমাৰ তিনিচুকীয়াৰ পৰা এজন খুব ভাল সতীৰ্থক আমাৰ বাক্সা জিলালৈ আহিছে মুছলপুৰলৈ আহিছে আমাক খবৰ ল'বলৈ তেখেতৰ বিষয়ে কিছুমান কামৰ কাৰণেও তো আমাৰো ভাল লাগিছে যে আমি বাক্সা জিলা আচলতে ইমান আনিব ইমান ধুনীয়া সুন্দৰ ঠাই এডোখৰ আমি ফুৰাবলৈ আনিব পাৰিছোঁ আৰু ময়ো প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু শুনি আছিলোঁ এই বিশেষ ঠাইডোখৰ বিষয়ে আৰু আজি আহি খুব ভাল লাগিছে এজন ভাল বন্ধুৰ সৈতে ভাল এডোখৰ ঠাইলৈ আহিছোঁ খুব ধুনীয়া প্ৰদূষণমুক্ত ঠাই গোটেই সমগ্ৰ পৰিৱেশটো কেনেকুৱা ধৰণৰ আমাৰ সন্তোষ কাইলৈতে দেখাম বুলি কৈছে আপোনালোকো আহিব সকলো পৰিস্থিতি ভাল হওক বাক্সা জিলা মুছলপুৰৰ পৰা উত্তৰ দিশত প্ৰায় 13 কিলোমিটাৰ প্ৰায় 13 কিলোমিটাৰ প্ৰাকৃতিক পৰিৱেশ যদি সৌন্দৰ্য উপভোগ কৰিবলৈ আহে এটা সুন্দৰ পৰিৱেশ আৰু জলবায়ুটো বিৰাট জলবায়ুটো ভাল আৰু আপোনালোককো নিমন্ত্ৰণ জনাইছোঁ আৰু কিবা বিশেষ থাকিলে যদি বাক্সাৰ পৰা আহিবলৈ কিবা অসুবিধা হয় আপোনালোকে চিধা চিধি 24 বেটেলিয়ানৰ বাক্সা জিলাত তেখেতসকলে আপোনালোকে যোগাযোগ কৰিব খুব সুন্দৰ এটা ঠাই আৰু আপোনালোকে আহক মই